তুমি দিয়া নমস্কাৰ বন্ধুসকল, মই সংগীতা, আপোনালোক সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে, সুস্থ আছে আৰু বহুত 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 হেপ্পী আছে। ৰাতিপুৱা উঠি পেলাই কামখিনি কৰি হৈ গ'ল, মানে ব্ৰেকফাষ্ট কৰোঁগে আৰু মানে ওপৰৰ কামখিনি কৰি হৈ গ'ল, এতিয়া যাওঁ তললৈ। কিন্তু এই বিচনাখন পৰা নাই বাৰু, বিচনাখন পাৰিলত আছে, যাওঁ তললৈ। আৰু আজি আচলতে কাম চলি আছে, পিছফালে আমাৰ বাৰীখন চাফা কৰি আছে, যিহেতু বিয়া আহি আছে, তো বাৰীখন মানে পিছফালৰ বাৰীখনত ৰভা বহিব ন, তো সেইকাৰণে আজি চাফা কৰিছে। বহুত দিন চাফাও কৰা নাই তেনেকৈ, মানে পূৰা ভাল কৰি আৰু, নৰ্মেলি ওপৰৰ পৰাতো কৰা যায়, কিন্তু বিয়াৰ কাৰণেতো পূৰা কমপ্লিট ধুনীয়াকৈ চাফা কৰিব লাগিব ন, তো সেইকাৰণে এতিয়া চাফা কৰিব লৈছে। আৰু এতিয়া মই যাওঁ তললৈ, ব্ৰেকফাষ্টটো কিবা এটা বনাওঁগৈ, চাওঁগৈ আৰু আপোনালোককো দেখাই থাকিম আজি দিনটো কি কৰোঁ কি নাই। বিশেষকৈ আজি বহুত কাম আছে, বহুত বস্তু ট্ৰান্সফাৰ কৰিব লগা আছে এইটো ৰুমৰ পৰা, কাৰণ কাম চলিব আমাৰ ৰুমত আজিৰ পৰা, তো সেইকাৰণে বাকী আপোনালোকক দেখুৱাই থাকিম কেনেকৈ কি ঠিক কৰোঁ। হ'ব, ব্ৰইলক পিছফালে লৈ গৈ দেখুৱাওঁগৈ কিমান কি কাম চলি আছে। এইখিনি আচলতে খুৰাহঁতে খেতি কৰে আৰু বেক চাইডে গোটেই এইবোৰ অলপমান জংঘল হৈ আছে, এইখিনি আজি চাফা কৰিব লাগিব, মানে দুদিন তিনিদিনটো লাগিব কাৰণ বহুত ডাঙৰ হয় এৰিয়াটো। আৰু এইপিনেও ৰভা বহিব, আগ চাইডে কিবা বহিব, এই পিছফালে খানা খোৱাকৈ বহিব, এইবোৰ জ্বলাই দিব লগা হৈছে কাৰণ বাঁহ গছ বহুত হৈছিলে। তো এইখিনি ধুনীয়াকৈ চাফা হৈ গ'লে আৰু পানীখিনি শুকাই গ'লে ধুনীয়াকৈ ইয়াতে আকৌ ৰভা দিব পাৰিব তেতিয়া। বহুতখিনি বস্তু আজি চেষ্ট কৰিব লগা হ'ল ইটো ৰুমৰ পৰা, এইটো ৰুম মানে পূৰা খালী কৰি আজিৰ পৰা ফাইনেলি আজিৰ পৰা কাম আৰম্ভ হৈছে আমাৰ ৰুমত। ৰুমৰ ৰুমৰ হৈয়ে আছিলে কিন্তু আমাৰ ৰুমৰ হোৱা নাছিলে, তো আজিৰ পৰা আৰম্ভ কৰিছে। আজি মানে মই অলৰেডি বহুতখিনি বস্তু উলিয়াই থৈছিলোঁ, কিন্তু তথাপিও বহুতখিনি বস্তু আছিলেও ৰুমত, সেইখিনি উলিয়ালোঁ। আৰু আমাৰ এখেতৰ ইমানেই মানে ধূলিৰ পৰা এলাৰ্জি আছে ন, পূৰা মাস্ক চাস্ক পিন্ধি লৈছে, আমিতো আৰামত অহা যোৱা কৰি আছোঁ, তেখেতৰ পূৰা একদম। আৰু বেলেগ আজি মানে বহুত কাম কৰিলোতো মোৰ একদম, হিৰা আজি কাম কৰিলা, বহুত কাম কৰিলা নে, এ চাওক মাস্ক চাস্ক পিন্ধি একেটোৱে হ'ব আৰু, ডাষ্ট এলাৰ্জি আছে কিন্তু, তো আমাৰ সেইবোৰ নাই দেই, আমি একদম ধুনীয়া, কিন্তু হৈ গৈছে চৰ্দিটো হৈ গৈছে কিন্তু দেই, তো আজি হেৰি কৰি লৈছোঁ। আৰু মই আপোনালোকক এটা বস্তু দেখাম, এ চাওক মই কেইবাটাও সেয়া হেৰি ডাল কাটি আনি থৈ দিছোঁ, তিয়াই পানীত থৈ দিছোঁ যাতে ধুনীয়াকৈ হেৰি হওক, আৰু তাৰপিছত মই এইখিনি লগাম, সোনকালে লগাম সাজিতা বাইদেউ আহিলে। আৰু ইয়াতেও থৈছোঁ, ইয়াতেও থৈ দিছোঁ, এতিয়া আমাৰ ৰুমটো হেৰি কৰিছোঁ যে তাতে থকা ভগৱান মানে ভগৱানৰ সেইখিনি মই ইয়াতে থৈ দিছোঁ, আৰু এইপিনে এইখিনি চবপিনে বস্তু মুঠতে এইখন চব উলিয়াই থৈ দিছোঁ, আৰু এইখিনি ঢাকি কৰি থ'ব লাগিব, এইবোৰ চব চাফা কৰিব লাগিব কাৰণ নহ'লে গোটেই ধূলি ধূলি হৈ যাব। আৰু এইখন ৱালো বনাব লাগিব যিহেতু, তো সেইকাৰণে হেৰি কৰিব লাগিব, এইখিনি চাফা কৰিব লাগিব। আৰু বাকী এইটো ৰুমতো আছে আমাৰ টিভিটো খুলি আনি থৈ দিলোঁ, টিভিটো খুলি আনি থৈ দিছোঁ কাৰণ টিভিটোত হেৰি হৈ ধূলি চুলি পৰিব পাৰে। এয়া মেখেলা চাদৰখিনিও মই বেগ এটাত ভৰাই থৈ দিছোঁ, ৱাৰ্ডৰোবত থকাখিনি ভালকৈ জাপি থ'ব পৰা নাই, কিন্তু মই ভৰাই থৈ দিছোঁ যাতে লেতেৰা নহয় আৰু, কাৰণ ইমান জেগাও নহয় ন ৱাৰ্ডৰোবত একেলগে, তো সেইকাৰণে। বাকী এইটো ৰুমটো পূৰা মানে ষ্ট'ৰ ৰুম হৈছে কাৰণ গোটেই যিবোৰ বস্তু য'ৰ পৰা আনিছোঁ মুঠতে ইয়াত ৰাখি থৈ দিছোঁ কাৰ্টুনে কাৰ্টুনে, যাতে পিছত গৈ আকৌ জেগাই জেগাই ভৰাবলৈ সুবিধা হয় যেতিয়া ধুনীয়াকৈ ডেকৰেশ্যনখিনি হৈ যাব। আমাৰ ৰুমটো ঠিকেই আছে কিন্তু আজি মই এইখিনি কাম কৰিব পৰা নাই। আৰু এইমাত্ৰ এখন শাড়ী আহিছে, বৰ ধুনীয়া লাগিলে কালাৰটো, তো এখন হৈছে শাড়ীখন পাৰ্টিৱেৰ টাইপৰ শাড়ী হয়, আৰু ইয়াতে আপোনাৰ ছিকুৱেঞ্চ ৱৰ্ক আছে হাফ পৰ্চনত অকল তলত, বহুত দিনৰ পৰা চাই আছিলোঁ, মিণ্ট্ৰাত অফাৰ চলিলে তো মই এইখন লৈ ল'লোঁ। ইয়াৰ লগত চিম্পল ব্লাউজৰ পিচটো আছে, এইটো ব্লাউজৰ পিচটো তো চিলাব লাগিব লাহে ধীৰে, এতিয়াই চিলোৱা কোনো কথা নাই। বাকী এয়া জনী হৈ গ'লোঁ মই,
আৰু এতিয়া কামখিনি অলমষ্ট হৈ থাকে মই বিছনাখন পাৰিম তাৰপিছত ভাত বনামগে পিনে ভিউটো পুৰা গ্ৰীনাৰী হয় খিৰিকী খুলিলে বহুত ধুনীয়া বতাহ দিয়ে খিৰিকী খুলিবই নোৱাৰি ইমান ঠাণ্ডা লাগে মানে মোৰ সেইটো কাৰণে মই খিৰিকীখন খোলা নাই বাকী এনেকুৱা হয় ইয়াৰ পৰা ভিউটো তাৰপৰা ৰাস্তা দেখা পায় ইয়াৰ পৰা কিন্তু আমাৰ পিছফালৰ বাৰীখন দেখা পায় বাৰু যি নহওক ভাল লাগে আৰু কৰি হৈছে সজাই কৰি হ'ল এয়া ঢাকি কৰি দিয়া হৈ গ'ল বেগতো বহুত কেৰি ভৰাই থোৱা আছে এইখিনি কৰি থাকিম আৰু ন হৈ গ'ল তুমি দিয়া তো এয়া হৈ গ'ল আমাৰ পেক আপ হৈ গ'ল এতিয়া আমি যাওঁ ভাত বনাওঁ খাওঁগৈ তাৰপিছত অকণমান ৰেষ্ট কৰিম হয় নাই এখেতক মানে বহুত কাম কৰিছেতো দুৰ্বল হৈ গৈছে আমি আমি এতিয়া গৈ আছো বালাজী মন্দিৰলৈ বহুত দিন যোৱা নাই মানে বালাজী মন্দিৰত মানে বাহিৰৰখিনি ইমান ভাল লাগে ন আমাৰ ফাৰ্ষ্ট ডেটিং আমি গৈছিলো বালাজী মন্দিৰত ন ফাৰ্ষ্ট ডেটিঙত আমি গৈছিলো বালাজী মন্দিৰ আজি আমি সেইবোৰ ৰোমন্থন কৰিমগে সেইখন তুমি তেতিয়া পিন্ধি গৈছিলো অলপমান এনেকুৱা এনেকুৱা মানে মই ৰেড কালাৰ চালৱাৰ এযোৰ পিন্ধি আহিছিলো আৰু আজি আমি সেয়া ৰোমন্থন কৰিবলৈ গৈ আছো মানে বহুত দিন যোৱা নাই সেইটো চাইডে অকণমান ওলাই যাওঁ সেইকাৰণে আহিলো বালাজী মন্দিৰলৈ যাই আছো এক্সপ'লৈ গৈছিলো কিন্তু বালাজী মন্দিৰতো যোৱা নাই ন মানে সেইটো চাইডে গৈছিলো আৰু হয় সেইটো চাইডে গৈয়ে থকা হয় ইপিনে সিপিনে আকৌ সেইদিনাখন হেৰি বিয়াও খাই আহিলোগে ভিডিঅ' কৰা নহ'ল কিন্তু বিয়াও খাবলৈ গৈছিলো তো সেয়া আৰু এতিয়া আমি তাতে গৈছো ইপিনে ব্ৰিজ বনাই আছে যে ফ্লাইঅভাৰবোৰ বনাই আছে বহুত ভিৰ হৈ যায় দুপিনেদি আহিছে ন ইপিনেও মানে ইপিনেও আহিছে আকৌ আৰু মানে ৰাস্তাবোৰ ইটো সিটো চাইডে খুলি দিছে যে অদ্ভুত হৈ আছে এতিয়া এইবোৰ থাকিবই ৰাস্তাৰ মাজত আকৌ বস্তু চস্তু থোৱা হৈছে ব্ৰিজ বনোৱা অভাৰব্ৰিজ বনোৱা আৰু একচুৱেলি আমি আজি ওলাইছোঁ মানে ৱালপেপাৰ চাবলৈ যাব লাগিব অকণমান সোনকালে অকল এই আন্ধাৰে হ'বলৈ হ'ল মই ভাবিছোঁ ৰিলচ কেইটামানো বনাম মানে আন্ধাৰে হ'বলৈ হ'ল তাৰপিছত ঘূৰি যাওঁতে আমি আকৌ ৱালপেপাৰ চাব লাগিব কাৰণ ৱালপেপাৰ লগাম বুলি ভাবিছোঁ নতুনকৈ তো আৰু সেইকাৰণে দুটামান দুটা ড্ৰয়িং ৰুমৰ কাৰণে বেডৰুমৰ কাৰণে ন শ্লেপ কৰোঁতে টাইম লাগিব তো সেইকাৰণে আমি অলপমান সোনকালে ওলাইছোঁ চাওঁতে এতিয়া আন্ধাৰে হ'বলৈ হোৱা হয় যে এতিয়া চাৰে চাৰিটা বজাই নাই ন চাৰিটা চাৰিটা বাজিলে বাজিলে ন কিন্তু পুৰা আন্ধাৰ হ'বলৈ হ'ল মানে দিনটো ছুটি হয় এই দিন ছুটি হ'লে বহুত দিগদাৰ মানে এনেকুৱা হয় মানে আৰম্ভণি হয়হে দিনটো শেষ হৈ যোৱাৰ নিচিনা হয় এনেই হ'লে আৰু সাতটা চাৰে পাঁচটালৈকেতো থাকেই ন চাৰে পাঁচটা ছটালৈকে পোহৰ হৈ থাকে তাকে আৰু সেইকাৰণে জ্বলা জ্বলি গৈ আছোঁ এতিয়া আজি অলপমান ঠাণ্ডাও লাগিছে সেইকাৰণে মই অকণমান চুৱেটাৰ টাইপো পিন্ধি আহিছোঁ কিন্তু জেকেট পিন্ধি আহিছোঁ ন ভৰাই থৈছে কিন্তু ঠাণ্ডা পৰিছে অকণমান গুৱাহাটীতো ঠাণ্ডা পৰিছে আপোনালোকৰ জেগাত ঠাণ্ডা পৰিছে নে নাই কমেণ্ট কৰি ক'বচোন গুৱাহাটীতো পৰিছে আৰু লাহে লাহে আৰু মিহি মিহি ঠাণ্ডা এতিয়া আৰু আহি পালোহি বালাজী মন্দিৰ আৰু এতিয়া পোহৰ প্ৰায় যাবলৈ হ'ল মানে আন্ধাৰে হ'বলৈ হ'ল দেখিছে নহয় ইমান ধুনীয়া লাগে বালাজী মন্দিৰটো চলো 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 হৈছেনে হেৰি হৈ আছে নেকি এতিয়া বহুত ডাঙৰ জেগা এতিয়া ফ্লেগটো ইয়াৰ মুখে মুখে লৈছে তো যেতিয়া মাহঁতৰ মন যাব সন্ধিয়া ঘূৰিবলৈ তেতিয়া ডাইৰেক্টলি ইয়াতে আহিব পাৰিব অকণমান সময়ত স্পেণ্ড কৰিবলৈ বা খোজ চোজ কাঢ়িবলৈও ইয়াতে আহিব পাৰিব একদম ওচৰতে হ'ব মাহঁতৰ ঘৰটো আৰু যেতিয়া মই মাহঁতৰ ঘৰলৈ আহিম তেতিয়া ময়ো আকৌ ইয়ালৈ আহি পেলাই খোজকাঢ়িব পাৰিম হা আজিকালি মাৰিবও পাৰে সেইটোনো কোনে গম পায় ইমান ধুনীয়া পাৰ্কখন
মন্দিৰটোৱে মানে ইয়াতে গুৱাহাটী এনেকুৱা এটা মন্দিৰ যিটো বাহিৰৰ মন্দিৰবোৰ যে থাকে তেনেকুৱা নিচিনা ন ডাঙৰ যে ডাঙৰ অঁ সেইটোৱেইটো মানে একদম ধুনীয়া বগা ইমানেই চাফ চিকুণ ন ইমান বেছি চাফ চিকুণ ন ধূলি এটাও নাথাকে মানে ইমান চাফ চিকুণ ব'লা পাৰ্কত বহোগে অলপ তুমি অঁ ব'লা ব'লা ন অকণমান দেৰি ৰখা দিয়া নহয় নহয় আহিলোঁ সেৱা কৰিলোঁ আগতে যিমানবাৰ আহিছোঁ সেৱা কৰিবলৈ পোৱা নাছিলোঁ আজি আকৌ বোলো সেৱা কৰা নহয় ইয়াতে সোমাবলৈ মানে নহয় আৰু বন্ধ থাকে সেইটো সময়ত আচ্ছা বন্ধ থাকিবলৈ আহিলোঁ কিন্তু আজি সোমাবলৈ পালোঁ ভাগ্যৰ মূৰত ভাগ্য ভাল থাকিলে ভগৱানে মাতিলে চুকতে সোমাব পাৰি আৰু ন আজি মাতিছিলে বালাজী ভগৱানে আজি সোমাই আহিলোঁ চাই আহিলোঁ ভিতৰৰখিনি খুব ধুনীয়া লাষ্ট টাইম আমি দুটা আহোঁতে সোমাইছিলোঁ নেকি ন প্ৰথমবাৰ আমি দুটা আহোঁতেও সোমাইছিলোঁ আজিও বহুত দিনৰ মূৰত আমি দুটা আহোঁতেও সোমাইছিলোঁ লাষ্ট টাইম মাহঁতৰ লগত আহোঁতেও সোমাব নাপালোঁ মানে তোমাৰ লগতে আছে বুজিছা এতিয়া অকণমান পাৰ্কত বহোঁ এখেতে মোক আনিলে আৰু যায় হৈ গ'ল আৰু ন অকণমান পাৰ্কত মোৰ লগত বহা ডেটিং মাৰা ব'লা বালাজী মন্দিৰৰ পৰা আহি আমাৰ বহুত চাহ একাপ খাবলৈ মন গৈছিলে যিহেতু সন্ধিয়া চাহ একাপ খোৱাৰ অভ্যাস আমাৰ দুইটাৰে তো সেইকাৰণে ইমান চাহ একাপ খাব মন গৈছিলে ওচৰতে কেফে এখন পালোঁ তাতে গ'লোঁ আমি এম্বিয়েঞ্চটো খুব ধুনীয়া হয় উডেন আৰু গ্ৰীনেৰী আছিলে বহুত ধুনীয়াকৈ প্লেন্টছবোৰ সজাই থৈছিলে তো তাতে আমি কফি একাপ খালোঁ কফি দুকাপ খালোঁ তাৰপিছত আমি আকৌ গ'লোঁ ৱালপেপাৰ চাবলৈ আচলতে ৱালপেপাৰ চাব লগা আছে তাৰ লগতে আকৌ চানমাইকাও চাব লগা আছে তো বহুত কিবাকিবি কাম থাকে তো এয়া আমি গ'লোঁ ওচৰতে হাইৱেত থকা বালা আজি নামৰ এখন দোকানলৈ ইমান মানে ইয়াতে ৱালপেপাৰৰ কেটেলগ আছে ন মানে কোনখন চাওঁ কোনটো ছিলেক্ট কৰোঁ একো ধৰিবই নোৱাৰি কাৰণ ইমান অপশ্যন দেখাই দিলে মানে কি হয় ন অধিক মাছত বগলী কণাৰ নিচিনা হৈ যায় আৰু একো ডিচাইডেই কৰিব নোৱাৰি কোনটো লগালে ভাল লাগিব কি কৰিলে ভাল লাগিব তথাপিও মই চাই আছোঁ আৰু প্ৰাইজেছবোৰ চবৰে বেলেগ বেলেগ থাকে কিছুমান অলপমান বেছি ৰেঞ্জৰ থাকে কিছুমান অলপমান কম ৰেঞ্জৰো তথাপিও মানে পাৰ স্কুৱাৰ ফিট কিমানকৈ হয় মানে মোটামুটি আপোনাৰ 140 পৰা ষ্টাৰ্ট হ'ব 140 পাৰ স্কুৱাৰ ফিট আৰু ডিজাইনৰ ওপৰত ডিপেণ্ড কৰি পেলাই নহয় পাৰ স্কুৱাৰ ফিটৰ ওপৰত পাঁচ স্কুৱাৰ ফিটৰ ওপৰত মানে ৱালখনৰ ওপৰত ডিপেণ্ড কৰিব ন কিমান স্কুৱাৰ ফিট লাগে এইটোতো 7 ফুট হয় এইটো আৰু এইটো হ'ল 7 ফুট আৰু হাইটটো হ'ব তোমাৰ এদিনতে যিহেতু ছিলেক্ট নহয় আমাক আৰু টাইম লাগিব তো পিছত আকৌ আহিব লাগিব আৰু আজিকালি বহুত নতুন নতুন অপশ্যনো ওলাই গৈছে যেনেকৈ আপোনালোকে মোবাইলতে চাই লৈ পেলাই কাষ্টমাইজ কৰিব পাৰে যেনেকুৱা আপোনালোকে বিচাৰে তেনেকুৱা প্ৰিণ্টেড আপোনালোকে ৱালপেপাৰ পাব পাৰে তো সেইবোৰ কেনেকৈ কি পাব পাৰে সেইবোৰ আপোনালোকক মই পিছত কেতিয়াবা বুজাম বা আমাৰ যেতিয়া লগাব তেতিয়া আপোনালোকক সকলোবোৰ ইন ডিটেইলছত বুজাই দিম কাৰণ সেইবোৰ আপোনালোকে নিজৰ যেতিয়া ঘৰ বনাব তেতিয়াহ'লে আপোনালোকে ইউজ কৰিব পাৰিব এইবোৰতো আপোনালোকে কেটলগ পাই যাব কিন্তু নিজৰ হিচাপত যদি আপোনালোকে বেলেগ বেলেগ ডিজাইনৰো বনাব বিচাৰে ট্ৰেণ্ডিং যিবোৰ ৱালপেপাৰ সেইবোৰ লগাব বিচাৰে তেনেহ'লে আপোনালোকে অনলাইনো পাই যাব আৰু আপোনালোকে কাষ্টমাইজ কৰাব পাৰিব এণ্ড আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি যদি ভাল পালে যদি ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই